ফাগুনৰ প্ৰথম বুধবাৰে মিচিং জনগোষ্ঠীৰ ৰাইজে উদযাপন কৰিব আলি আই লৃগাং। মাজত মাথো কেইটামান দিন বাকী থকা অৱস্থাত মিচিং ৰাইজে উৎসৱৰ পূৰ্ণ প্ৰস্তুতি চলাইছে। শিৱসাগৰৰ হালুৱাটিঙৰ কপাহতলী মিচিং গাঁৱত দেখিবলৈ পোৱা গৈছে ব্যাপক উৎসাহ উদ্দীপনা। ঐনিতমৰ সুমধুৰ চন্দত মুখৰিত হৈছে অঞ্চলটো, নাচিছে গুমৰাগ। অতিথিক আপ্যায়নৰ বাবে দহটা গাহৰি, তিনি কুইণ্টল পৰ আপং, ছাইমদ সাজু কৰিছে ৰাইজে। আলিয়াই লৃগাং বুধবাৰে, ফাগুন মাহৰ প্ৰথম বুধবাৰে হয় এই মিচিং সমাজৰ আটাইতকৈ ডাঙৰ মহোৎসৱ বুলি আমি পাতি আহিছোঁ। তেতিয়াৰ পৰা কৃষিভিত্তিক উৎসৱ, গাভৰুসকলৰ নাচৰ তাল চেৱে চেৱে, ঢুলীয়াসকলৰ ঢোলৰ তালে তালে প্ৰকৃতি শস্য শ্যামলা হয় আৰু উৰ্বৰা হয়। পৰ আপং আমি প্ৰায় তিনি কুইণ্টেল, তাতকৈ বেছিও আছে। আৰু সেইখিনি গাহৰি মাংস আমি পাঁচটাকৈ এতিয়া শুকুৱাই থৈছোঁ। আমি গাহৰি মাংস কাটি আকৌ সেইদিনাখনলৈ আমি দুদিনৰ কাৰণে আমি পাঁচটা গাহৰি ঠিক ঠাক কৰি থৈছোঁ। আৰু ঠিক সেই অনুপাতে আমি মাটি দাইল, শুকান মাছো ঠিক ঠাক কৰিছোঁ, বনৰীয়া শাক, তাৰপিছত পুৰাং আপিন, সেইখিনি আমি এইবাৰ আলি আই লৃগাঙৰ কাৰণে ঠিক কৰি থৈছোঁ। ব্যুৰো ৰিপৰ্ট, বাৰ্তা।